Hello everyone, Delta Maths YouTube channel to another video le punar swagatom janaisu. So aji ei video to tumalokor logot BSc first semester jikhon algebra paper ase he algebra paper khonor logot jorito ami kisman problem solve korim aru ei problems are related to your BSc first semester 2019. So 2019 or BSc first semester algebra paper khonor jibur questions asile so ahisile so he questions bor kisman question moi tuli luisu aru ei problem bor related hoise contrapositive statement the implications that means foundation in mathematics ekhon book dia asa to he book konor pora jibur questions ahi thake bur discuss korim aru ami logical statement bur ami kenedore ami analyze koribo lage aru kenedore he statement bur karone ami negations ba converse of the statement ami likhibo lage so he bur aji hikiba ঠিক আছে সো মই কিছুমান এক্সাম্পলস লৈছো এক্সাম্পলস বোৰৰ জৰিয়তে মই তোমালোকক ধুনিয়াকৈ এক্সপ্লেইন কৰি দিম যদি কিবা স্টেটমেন্ট দিয়া থাকে এক্সামত তোমালোকে সেই স্টেটমেন্টবোৰৰ কাৰণে নেগেশনস বা কনভার্স স্টেটমেন্ট বা ইয়াৰ লগত জড়িত যিবোৰ লজিক আছে সেইবোৰ কেনেকৈ এপ্লাই কৰিব পাৰা ধুনিয়াকৈ তোমালোকে শিকি যাবা সো ধুনিয়াকৈ ভিডিওটো চাবা স্কিপ নকৰাকৈ শিকালগে সো লেটস ষ্টাৰ্ট উইথ আৱাৰ ফাৰ্স্ট প্ৰবলেম तो फर्स्ट प्रॉब्लम टुट आहिसे कंट्रापोजिटिव स्टेटमेंट और লগত रिलेटेड তোমালোকক খুদিছে যে कंट्रापोजिटिव स्टेटमेंट টো লিখিবলৈ দিছে সো আৰু দিছে যে कंट्रापोजिटिव स्टेटमेंटर কাৰণে আমি নেগেশনস লিখিব লাগে ঠিক আছে সো আৰু দিছে সো আৰু কি দিছে মই লেট মি চেক ইট ফার্স্ট আৰু দিছে তোমালোকক implications ওপৰত কোৱেশ্চন কৰিছে সো implications কি হয় তো সেই কথাটো ভালদৰে জানি ল'ব লাগিব তাৰপিছত তোমালোকে এই স্টেটমেন্টবোৰৰ লগত ডিল কৰিব পাৰিবা সো মই কৈ যাম ডেফিনিশনটো দি যাম ভালদৰে বুজাই দিবলৈ যত্ন কৰিম যাতে তোমালোকে এক্সামত অহা কোৱেশ্চনবোৰৰ লগত ডিল কৰোঁতে কোনো ধৰণৰ অসুবিধা নহয় সো লেটস ষ্টাৰ্ট উইথ কন্ট্ৰাপজিটিভৰ আগতে আমি ফাৰ্স্ট ইমপ্লিকেশনস কি শিকি হওঁ কাৰণ কন্ট্ৰাপজিটিভ স্টেটমেন্ট বুলি কোৱাৰ লগে লগে তোমালোকৰ ইমপ্লিকেশনস লগত fully connected হৈ থাকে সো ফাৰ্স্ট আমি implications বুলি ক'লে আমি কি বুজো ঠিক আছে তো কোনোবা এটা যদি স্টেটমেন্ট আমাক if p then q হিচাপত দিয়া থাকে ঠিক আছে তো স্টেটমেন্টৰ ষ্ট্ৰাকচাৰটো মন কৰিবা যদি এনেকুৱা ষ্ট্ৰাকচাৰ দিয়া থাকে that means if p then q তো ইয়াৰে স্টেটমেন্টটো ডিফাৰেন্ট থাকিব সো হেতু কাৰণে আৰবিট্ৰাৰি p and q লৈ লৈছো তো তেতিয়া আমি কি কওঁ তেনেকুৱা ধৰণৰ স্টেটমেন্টক আমি কি কওঁ implications বুলি কওঁ ঠিক আছে implication বুলি ক'লা কওঁ ঠিক আছে আৰু এটা implication তো ইম্পৰ্টেন্ট যিখিনি পইণ্ট হয় সেই পইণ্টখিনিয়ে কম আৰু এক্সট্ৰা কথা ইয়াত ডিসকাস নকৰো যাতে ভিডিওটো বৰ হৈ নাযায় ঠিক আছে তো if p then q এনেকুৱা টাইপৰ স্টেটমেন্টক আমি কি বুলি কওঁ implication বুলি কওঁ আৰু এটা implication এটা ট্ৰু কেতিয়া হ'ব সেই কথাটো তোমালোকে জানি ল'ব লাগিব সো ট্ৰু কেতিয়া হ'ব ফলস কেতিয়া হ'ব খুদি দিয়ে কেতিয়াবা এক্সামত সো এটা implicationক আমি ট্ৰু বুলি কেতিয়া ক'ম যদি an implication মই লিখি দিছো তোমালোকে ভালকৈ মন কৰি যাবা নোট ডাউন কৰি ল'বা an implication is said to be true এটা implication which is nothing but a statement তাক true বুলি কেতিয়া কোৱা হ'ব যদি এই ইয়াতে দেখিছা p আৰু q দুটা স্টেটমেন্ট লগ লাগি পেলাই if p then q লগ হৈ পেলাই আমি কি পাইছো implication বুলি পেলাই যেটো স্টেটমেন্ট হয় এটো পাইছো ঠিক আছে ইয়াতে যি দুটা স্টেটমেন্ট দিয়া আছে ইয়াৰে যদি p is true হয় ঠিক আছে তেতিয়া কি হয় q2 অটোমেটিক্যালি ট্ৰু হৈ যাব আৰু তেতিয়া আমি কম এই এনেকুৱা ধৰণৰ ইমপ্লিকেশনক আমি কি কম ট্ৰু বুলি বলে কম ঠিক আছে that means then if p is true it automatically implies what q is true আৰু তেতিয়া আমি কি কম এই ওভাৰঅল গোটেই স্টেটমেন্টটো তেতিয়া আমি কোনটো ওভাৰঅল স্টেটমেন্ট if p then q আমি কি কম is a true statement বুলি কম true statement বুলি কম সো এই কথাটো মনত ৰাখিবা ভালকৈ ধুনিয়াকৈ ঠিক আছে তো ফাৰ্স্ট আমি শিকিলো যে ইমপ্লিকেশন কি হয় আৰু শিকিলো কি যে ইমপ্লিকেশন এটা কেতিয়া ট্ৰু হ'ব যেতিয়া p স্টেটমেন্টটো যেতিয়া ট্ৰু হয় ইট অটোমেটিক্যালি ইমপ্লাইজ কি q স্টেটমেন্টটো ট্ৰু হ'ব বুলি পেলাই ইমপ্লাই কৰে আৰু দেন আমি কি কওঁ p then q যেটো স্টেটমেন্ট হয় সেই স্টেটমেন্টক আমি কি কওঁ ট্ৰু স্টেটমেন্ট বুলি কওঁ ঠিক আছে এতিয়া কথাটো হ'ল নেক্সট এটা কোৱেশ্চন এৰাইজ হ'ব যদি ট্ৰু হ'বলৈ হলে আমি কন্ডিশনটো পাওঁ ফলস হ'বলৈ কাৰণে কিবা এটা কন্ডিশন থাকিব তাত
সো ফলস হবলৈ হলে কি হ'ব লাগিব সো ফলস হোৱা কন্ডিশনটো মই দি দিছো সো এখিনি মুছি দিছো ফার্স্ট The implication statement that is if P then Q is said to be a false statement বুলি কেতিয়া কোৱা হ'ব যেতিয়া এই সেকেন্ড স্টেটমেন্ট that means এই যেটো P then Q থাকে ন দুটা স্টেটমেন্ট লগ লাগি পেলাই কি হয় এটা কি হয় আমি জানো যে ইমপ্লিকেশনস আমি গঠন কৰিব পাৰো ইমপ্লিকেশন স্টাইলৰ স্টেটমেন্ট আমি গঠন কৰিব পাৰো সো ইয়াতে এই যেটো Q যেটো স্টেটমেন্ট থাকিব সেই স্টেটমেন্ট that means সেকেন্ড যেটো স্টেটমেন্ট হয় তো if ফলস হ'বলৈ হলে যেটো কন্ডিশন হয় সো মই ডাইৰেক্টলি লিখি দিছো তাৰপিছত আকৌ এবাৰ কৈ দিম লাগিলে সো ফলস কেতিয়া হ'ব statement to false কেতিয়া হ'ব if false কেতিয়া হ'ব যদি p to true হয় if p is true হয় and q is not true হয় example দিম নিয়াকে example জৰিয়তে ভালকে বুজাই দিম আৰু এই example কিটা যিকিটা দিম হেকিটা কি হ'ব এক্সামত অহা কোৱেশ্চনস কিটা মই ডিসকাস কৰি দিয়া হ'ব ঠিক আছে সো তোমালোকে ভালকে মন কৰি যাবা সো p ফার্স্ট স্টেটমেন্টটো যদি ট্ৰু হয় সেকেন্ড স্টেটমেন্টটো নট ট্ৰু দ্যাট মিন্স ফলস হয় তেতিয়া আমি কম যে এই ওভাৰঅল যেটো ইমপ্লিকেশন হয় দ্যাট মিন্স ইফ p then q কি হ'ব এটা ফলস স্টেটমেন্ট হ'ব সো দুটা স্টেটমেন্ট লগ লাগি এটা ফলস স্টেটমেন্ট তৈয়াৰ কৰিব ফলস স্টেটমেন্ট হ'ব সো এইকিটা কথা মনত ৰাখিবা ঠিক আছে তো এতিয়া আমি ইমপ্লিকেশনৰ লগত ৰিলেটেড যি কোৱেশ্চন কৰিছিলে সেই কোৱেশ্চন কিটা আমি ডিসকাস কৰিম ঠিক আছে তুমি নোট ডাউন কৰি লবা ধুনীয়াকৈ তো এটা ফার্স্ট কোৱেশ্চন টো লও তো কোৱেশ্চন টো দিছে কোৱেশ্চন রাইট তো এটা এক্সাম্পল হ'ব ইমপ্লিকেশনৰ তো কোৱেশ্চন হিচাপে দিছিলে তোমালোকক রাইট true and false write true and false and give their converse statement and give their converse statement ঠিক আছে সো মই converse statement কি হয় ইমপ্লিকেশনৰ ক্ষেত্ৰত হেতু আলোচনা কৰি দিম ফার্স্ট আমি true and false to চাই লওঁ true আৰু false to আমি চাই লওঁ ঠিক আছে তো ফার্স্ট एग्जांपल to question to দিছে যে স্টেটমেন্ট a to দিয়া আছে কি if তোমালোকে question paper চালে গম পাবা কিমান নম্বৰত আহিছে তোমাৰ তাৰ এৰেঞ্জ কৰি লবা ধুনীয়াকৈ if the apple is red then it is right right so etu eta statement dia ase etu amar true ne false dia ase tumaloke clearly dekha pai asa etu if p then q statement type hoy ase right aru p then q jodi statement if p then q structure thake tete ami eta statement ok ami ki ko implications boli ko thik ase implication boli ko implicative statement boli ko eta so yate if the apple is right tumaloke clearly দেখিছা যে if the apple এটা যদি আপেল কি হয় red হয় তেতিয়া আমি কব পাৰো কি আপেলটো কি পোকা বুলি বলে কব পাৰো ঠিক আছে if the apple is red তো এই ফার্স্ট স্টেটমেন্টটো মন কৰা সো মই এই স্টেটমেন্টৰ নাম দিছো p আৰু এই স্টেটমেন্টৰ নাম দিছো মই q এটা চোৱা if the apple is red তো ফার্স্ট স্টেটমেন্টটো তোমালোকে মন কৰা এই স্টেটমেন্টটো কি হয় এটা ট্ৰু স্টেটমেন্ট হয় তো we can clearly say what যে যেহেতু ফার্স্ট স্টেটমেন্টটো ট্ৰু হয় আৰু if p then q স্টাইলৰ ষ্ট্ৰাকচাৰত এটা স্টেটমেন্ট দিয়া আছে গতিকে ইয়াৰ পৰা আমি কি ইমপ্লাই কৰিব যে p টো যদি ট্ৰু হয় এটো ইমপ্লাই কৰিব if p is true then এটো কি ইমপ্লাই কৰিব q is also true that means তোমালোকে কি ক'ব পাৰিবা যে এই স্টেটমেন্টটো according to the definition of implicative statement that means implication এটো ক'ব পাৰিবা যে this statement is answer কি লিখিবা this statement is answer this statement is
a true statement. Converse kita pohim baru converse or first definition to dilom first true or false kita sign hoy. This is a true statement. To etu eta first question ahise. To aru eta dise statement next statement ut ki dia ase mon kora hoy true ne false tomaloke verify koribo pariba. Likhi loba dhuniake pause koriba নহলে screenshot loi loba. To statement B ki dia ase ami sign lo. To dia ase in case the bakery is open, in case the bakery is open, I will buy a cake for you. So dia ase ki je jodi bakery kon open thake tene hole মই তোমাৰ বাবে এটা কেক কিনিম ঠিক আছে সো এতিয়া তোমালোকে স্টেটমেন্টটো মন কৰা ইফ পি দেন কিউ স্টেটমেন্টৰ ষ্টাইলত হৈ আছে ইমপ্লিকেশন দিয়া আছে ঠিক আছে ইমপ্লিকেটিভ স্টেটমেন্ট এটা দিয়া আছে এতিয়া চোৱা ইন কেস দা বেকাৰী ইজ ওপেন যদি বেকাৰীখন ওপেন থাকে তেতিয়া কেক এটা কিনিম সো তোমালোকে কেক এটা কিনিম বুলি বলা কোৱা আছে ঠিক আছে এতিয়া যদি ইন কেস বেকাৰীখন যদি ক্লোজ থাকে তেতিয়া কেক কিনিম জানো সো সেকেন্ড স্টেটমেন্টৱে আমাক এটা কনফাৰ্মেশন নিদিয়ে কোনো কনফাৰ্মেশন নিদিয়ে যে কেক কিনিম নে নেকিনিম সো বাউন্ড নহয় যে কেক টু কিনিবই লাগিব সো সেকেন্ড স্টেটমেন্টটো তোমালোকে কি ক'ব পাৰা সো ফাৰ্স্ট স্টেটমেন্টটো এটা ট্ৰু স্টেটমেন্ট হ'ব বাট সেকেন্ড স্টেটমেন্টটো তোমালোকে মন কৰা দে সেকেন্ড স্টেটমেন্টটো কি হ'ব এটা ফলস স্টেটমেন্ট হয় দ্যাট মিন্স কিয় কাৰণে ফলস বুলি কৈছো এটোৱে গ্যাৰান্টি নিদিয়ে যে কামটো কৰিবাই বুলি বলে দ্যাট মিন্স এটোৱে কি কথা ইমপ্লাই কৰে যে যদি ইন কেস বেকাৰীখন ক্লোজ থাকে তেতিয়া মই কেক নিকিনো দ্যাট মিন্স বেকাৰীখন ওপেন থাকিলে কেক কিনিম সো এই সেকেন্ড স্টেটমেন্টটো ফলস হয় ঠিক আছে তো যেহেতু সেকেন্ড স্টেটমেন্টটো ফলস হয় আৰু আমি অলপ আগতে পঢ়িছিলো পি দেন কিউ সো পি ইমপ্লাই কিউ স্টেটমেন্টৰ পৰা আমি এটা কথা জানো যে কিউ স্টেটমেন্ট সেকেন্ড স্টেটমেন্টটো যদি ফলস হয় সো সেকেন্ড স্টেটমেন্টটো যদি ফলস হয় তেতিয়া হলে এই ওভাৰঅল যেটো পি দেন কিউ স্টেটমেন্ট হয় গুটেটো কি হ'ব ফলস হ'ব ঠিক আছে সো এতিয়া তোমালোকে ইয়াৰ পৰা চাই পেলাই ধুনিয়াকে ক'ব পাৰিবা যে this statement is a false statement this statement is a false statement ঠিক আছে সো আই হোপ ক্লিয়াৰলি বুজি পাইছা সো ধুনিয়াকে নোট ডাউন কৰি যাবা আৰু কনসেপ্টবোৰ বুজিবলৈ ট্ৰাই কৰিবা তেনেহলে যদি বুজি পোৱা কনসেপ্টবোৰ তেনেহলে কি কৰিব পাৰিবা তোমালোকে এক্সামত অহা প্ৰবলেম ফ্লোত ডিল কৰোতে কোনো ধৰণৰ অসুবিধা নহয় এটা নেক্সট আমি এই কিটা স্টেটমেন্টৰ আমি কনভাৰ্স স্টেটমেন্ট লিখিবলৈ যত্ন কৰিম দ্যাট মিন্স ইমপ্লিকেটিভ স্টেটমেন্টৰ আমি কনভাৰ্স স্টেটমেন্ট আমি কেনেদৰে ফাইন্ড আউট কৰিব পাৰো আমি এই কথাখিনি শিকিম ইয়াতে ঠিক আছে সো কনভাৰ্স স্টেটমেন্ট কি হয় শিকিম So converse statement ami ki hoy hikim suppose eta statement loi lisu implicative statement if p then q so eta implicative statement hoy so yar karone ami ki koribo lage jodi in heri part to likhibo lage that means ami converse statement to likhibo lage so converse statement to ki hobo tomaloke mon koriba yar karone converse statement to hobo if p then q ইয়াৰ কাৰণে converse statement হ'ব লিখি লবা converse statement will be if q then p ঠিক আছে if q then p এতিয়া আমি কি কৰিব লাগিব এই যেটো ডেফিনিশন হয় কনভার্স স্টেটমেন্টৰ এই ডেফিনিশনটো ফলো কৰিবলে আমি যিকিটা গিভেন স্টেটমেন্ট দিয়া আছে সো তাৰ কাৰণে আমি কি কৰিব লাগিব আমি কনভার্স স্টেটমেন্ট কিটা লিখিব লাগিব ঠিক আছে তো ফার্স্ট স্টেটমেন্টটো কি দিয়া আছিল এ স্টেটমেন্টটো দিয়া আছে if the apple is red then it is ripe so converse to ki hobo
If the apple is ripe, then it is ripe. Then it is ripe. So কি হ'ব if it is ripe, then the apple is red. ঠিক আছে তো এইটো হল কনভার্স স্টেটমেন্ট তো ওলোটাকে লিখিছো ঠিক আছে তো নেক্সট যাও আমি আৰু এটা কি স্টেটমেন্ট দিয়া আছিল তো তাৰ আমি কনভার্স স্টেটমেন্টটো লিখিম বি দিয়া আছিল কি বি দিয়া আছিল in case the bakery is open I will buy a cake for you so here contrapositive to ki hobo if q then p so I will ki hobo I will buy a cake for you if the bakery is open so in this way তোমালোকে লিখিবা ধুনিয়াকে ঠিক আছে so I hope বুজি পাইছা so next আমি নতুন এটা ডেফিনিশন শিকিম এতিয়া আৰু সেই ডেফিনিশনটোৰ লগত জড়িত আমি কিছুমান এক্সাম্পলস লম যিবোৰ এক্সাম্পলস তোমালোকক এক্সামত সুধিছিলে বেছি ফাৰ্স্ট সেমিস্টাৰ সো নেক্সট ডেফিনিশনটো হৈছে কন্ট্ৰাপজিটিভ স্টেটমেন্ট কি হয় কন্ট্ৰাপজিটিভ স্টেটমেন্ট কি হয় আমি ভালদৰে শিকিম ঠিক আছে suppose মই অলপ আগতে কৈছিলো যে contrapositive statement is related to implicative statement ঠিক আছে if p then q তেনেকুৱা টাইপৰ স্টেটমেন্টৰ লগতে contrapositive statementবোৰ জড়িত হৈ থাকে ঠিক আছে তো যদি আমি এটা implicative statement লওঁ say if p then q তেনে হলে contrapositive statementটো আমি এই যেটো implicative statement লৈছো implicative statement লৈছো এই যেটো implicative statement লৈছো এই implicative statementৰ বাবে contrapositive statementটো কি হ'ব contrapositive statement একিটা কথা মনত ৰাখি লবা positive statementটো কি হ'ব তোমালোকে ভালকে মন কৰিবা contrapositive statementটো হ'ব কি if not q example dim example ৰ জৰিয়তে তোমালোক ধুনিয়াকে বুজি পাবা if not q then not p ঠিক আছে সো ধুনিয়াকে এই কথাটো মনত ৰাখি লবা যে if not q then not p সো এটা এক্সাম্পল লম এক্সাম্পলটোৰ জৰিয়তে ধুনিয়াকে এই বস্তুখিনি বুজিবলৈ যত্ন কৰিম ঠিক আছে সো এই এক্সাম্পল কিটা ধুনিয়াকে মন কৰিবা এইকিটা এক্সাম্পল তোমালোকক এক্সামত সুধিছিলে তো ফার্স্ট স্টেটমেন্টটো দিয়া আছে তো তোমালোকক লিখিব দিছে contrapositive statement লিখিব দিছে ঠিক আছে তো ফার্স্ট স্টেটমেন্টৰ p দিয়া আছে কি তো if the boy owns a BMW car then he is rich ঠিক আছে যদি লৰাটোৱে এখন BMW কাৰ থাকে তেনে হলে কি হ'ব তেওঁ কি হ'ব ধনী হ'ব ঠিক আছে সো ইয়াৰ কাৰণে আমি কি কৰিব লাগিব যে আমি contrapositive statement লিখিব লাগিব এটা তোমালোকে মন কৰা যদি আমি if the boy owns a BMW car ইয়াৰ লাগে এই স্টেটমেন্টটো যদি আমি p হিচাপে লওঁ then he is rich to যদি আমি q statement হিচাপে লওঁ ইয়াৰ contrapositive কি হ'ব not q then not p according to the definition of contrapositive statement ঠিক আছে তো if not q then not p হ'ব ঠিক আছে গতিকে আমি এইটো বস্তুটো লিখিবলৈ যত্ন কৰিম এই ডেফিনিশনটোৰ জৰিয়তে সো আমি ফার্স্ট কি লিখিম if not q
that means if not q means q কি হয় he is rich if আমি কি লিখিম যে ইয়াৰ উল্টা স্টেটমেন্ট if the boy আমি কি লিখিম if he to কি লিখিম he to the boy if the boy is not rich if the boy is not rich ঠিক আছে if the boy is not rich কি হ'ব then he does not owns a BMW car ঠিক আছে so সোয়া এটো not q হৈ গল this is not q কারণ আমি q টু কি লৈছিলো he is rich তো আমি not q কি হ'ব the boy does not be boy is not rich ঠিক আছে আৰু কি লৈছিলো p টু কি লৈছিলো if the boy owns a BMW car আৰু not তেতিয়া হলে p টু কি হ'ব then he does not owns a BMW car so এই যেটো ডেফিনিশন হয় কন্ট্রাপজিটিভ স্টেটমেন্টৰ সেই ডেফিনিশনটো যদি লগালে আমি কি পাম if the boy is not rich then he does not owns a BMW car right যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা ধুনিয়াকে ঠিক আছে সো ইট ওয়াইসলে কন্ট্রাপজিটিভ স্টেটমেন্টৰ লগত ৰিলেটেড তো তোমালোকে আইডিয়া কৰিব পাৰিছা সো নেক্সট যেটো স্টেটমেন্ট হয় কিউ স্টেটমেন্ট এই কিউ স্টেটমেন্টটো ল আৰু দুটামান থাকিব তোমালোকক মই হোমৱৰ্ক হিচাপে দিম তোমালোকে ট্ৰাই কৰিবা সো কিউ টুত কি দি আছে for an integer n if n square is less than 20 then n is less than 5 দিয়া আছে কি যদি for an integer যিকোনো এটা integer n ৰ কাৰণে যদি n square less than 20 হয় then কি হ'ব n কি হ'ব লাগিব less than 5 হ'ব লাগিব ঠিক আছে সো তোমালোকে সোয়া এই প্ৰথমখিনিক যদি আমি for an integer if n square mathematical statement হয় n square less than 20 তো ইয়াক যদি আমি p বুলি লওঁ statement আৰু then n less than 5 যদি আমি q লওঁ তো according to contrapositive statement প্ৰথম কি লিখিব লাগিব if not q then not p তো লিখিলে কেনেকৈ লিখিম ইয়া contrapositive statement কি হ'ব contrapositive statement কি হ'ব if not q বুলি কোৱা লগে কি হ'ব not q means n less than 5 আছে so not q বুলি কোৱা লগে কি হ'ব n greater than 5 হ'ব if n greater than 5 তো for an integer to আগতে লিখি লো সো এটো কমন থাকিব কমন পার্ট for an integer to থাকিব for an integer and if not q লিখা লগে কি হ'ব if n greater than 5 then n square greater than 20 ঠিক আছে so not q not p হৈ গল I hope তোমালোকে বুজি পাইছা ঠিক আছে কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা সো নেক্সট আহিলো দুটামান তোমালোকক এতিয়া এক্সাম্পল দি দিম তোমালোকে হোমৱৰ্ক এজ এ হোমৱৰ্ক থাকিব হেকিটা তোমালোকে ট্ৰাই কৰিবা আৰু মোক জনাবা যে আনসাৰটো কি হয় সো নেক্সট কোৱেশ্চনটো হল নেক্সট এটা স্টেটমেন্ট দি দিছো pq দিলো r দিছো স্টেটমেন্টৰ নামটো তোমালোকে ট্ৰাই কৰিবা for an integer x is a homework থাকিল for an integer x if x square minus 6x plus 5 is even then x is odd write its contrapositive statement so এই স্টেটমেন্টৰ কাৰণে contrapositive statementটো লিখিব লাগে তোমালোকে লিখি দেখাবা মোক statement ঠিক আছে সো ফাউন্ডেশন এন্ড ম্যাথমেটিক্সৰ লগত ৰিলেটেড প্ৰবলেম কিটা খতম হৈছে সো এতিয়া আমি সৰি আৰু এটা প্ৰবলেম বাকি আছে সো এই প্ৰবলেমটো কৰাই দিলে খতম হ'ব
তো সেই কোৱেশ্চনটো ৰিলেশ্যনৰ লগত কৰিছে ইকুইভেলেন্ট ৰিলেশ্যনৰ লগত ৰিলেটেড হয় সো তাৰ আগতে সেই প্ৰবলেমটো কৰাৰ আগতে আৰু এটা কনসেপ্ট শিকি লওঁ আৰু সেই কনসেপ্টটো ৰিলেটেড কংগ্ৰুৱেন্স ঠিক আছে তো কংগ্ৰুৱেন্স কি হয় সেই কংগ্ৰুৱেন্সৰ ডেফিনিশ্যনটো ফাৰ্ষ্ট জানি লওঁ তাৰপিছত সেই প্ৰবলেমটো আমি সলভ কৰিম ডেফিনিশ্যনটো দি লওঁ so definition of congruence so it is basically related to division algorithm congruence ঠিক আছে so definition of congruence so লিখি লোৱা if a and b are integers and m is a positive integer ইউক্লিডীয় বিভাজন প্ৰমেয়িকা শুনিছা তোমালোকে ক্লাছ 10 তো পঢ়িছা ভাজ্য ইকুয়াল টু ভাজক পূৰণ ভাগফল যোগ ভাগশেষ সো সেই বস্তুটোৰ লগতে ৰিলেটেড হয় if a and b are integers and m is a positive integer then we say a congruent this is a relation a congruent b mod m that means a সংখ্যাটো congruent to b mod m বুলি বলা কেতিয়া কোৱা হ'ব if m divides a minus b যদি এই পজিটিভ ইন্টিজাৰ যেটো m লৈছো আমি এই m টোৱে যদি a minus b that means a সংখ্যাটো a ইন্টিজাৰ আৰু b ইন্টিজাৰটোৰ মাজত যদি ডিফাৰেন্স লওঁ এই a minus b completely divisible হ'ব লাগিব completely divisible in the sense that means a minus b কৰিলে যেটো সংখ্যা পাম m এ যদি আমি ডিভাইড কৰো ৰিমাইন্ডাৰটো কি আহিব লাগিব 0 আহিব লাগিব তেতিয়া আমি কি কম a is congruent to b mod m ঠিক আছে সো ইয়াটা एग्जांपल লো एग्जांपलটো ললে আৰু ভালকৈ বুজি পাবা ঠিক আছে এটা তোমালোকে एग्जांपलটো চোৱা যে 17 congruent to 2 mod 5 এটা তোমালোকে চোৱা এই 17 ক congruent to 2 mod 5 বুলি বলাই কোৱা হয় কিয় কাৰণে ইয়াৰ ৰিজনটো কি that means ৰিজনটো এটো হ'ব লাগিব ন m this positive integer m must divides a minus b that means আমি a minus b যদি আমি a minus b যদি কৰিলে যেটো সংখ্যা পাওঁ তাক যদি m এ ডিভাইড কৰো তেনহলে ৰিমাইন্ডাৰ আমি কিমান পাব লাগিব আমি 0 পাব লাগিব এটা তোমালোকে চোৱা ইয়াতে যদি মই a টো as a 17 ডিনোট কৰো আৰু b টো যদি আমি 2 লওঁ আৰু m টো যদি 5 লওঁ ঠিক আছে that means a টো আমি যদি 17 হিচাপে লওঁ আৰু b টো 2 আৰু m টো 5 হিচাপে লওঁ এতিয়া যদি আমি m এ a minus b যদি ডিভাইড কৰো আৰু ৰিমাইন্ডাৰটো যদি 0 হৈ যায় তেতিয়া আমি ক'ব পাৰিম যে 17 is congruent to 2 mod 5 এটা তোমালোকে সোয়া ক্লিয়ারলি তোমালোকে দেখা পাই আছা যে আমি a minus b ফার্স্ট উলিয়াই লওঁ a minus b কি হ'ব 17 minus 2 that means this is 15 এটা তোমালোকে সোয়া m divides a minus b so a minus b completely divisible হৈ যাব so কিয় কাৰণে সোয়া completely divisible in the sense কি হ'ব লাগিব যে ৰিমাইন্ডাৰটো সদায় 0 আহিব লাগিব এতিয়া m টো যদি আমি কি লওঁ 5 লওঁ তেনেহলে তোমালোকে ইয়াৰ পৰা কম্পেয়াৰ কৰি পেলাই চাবা যে m divides 15 so যদি আমি 15 ক আমি 5 এ ডিভাইড কৰো 5 * 15 ৰিমাইন্ডাৰ কি হৈছে 0 so that means 15 is completely divisible by 5 আৰু গটিকে এই ৰিজনটো যেহেতু ফুলফিল হৈছে that means definition of congruence is fulfilled by this relation that is 17 congruent to mod 5 so আমি কব পাৰো যে 17 congruent to 2 mod 5 so আমি এনেকে বস্তুখিনি বুজিব লাগিব so এতিয়া তোমালোকক খুদা আছে যে কোৱেশ্চনটোত কি খুদিছে যে এই congruence relation to equivalent relation বুলি বলা আমাক এস্টাবলিশ কৰিব দিছে that means congruence তাৰ কাৰণে আমি কি জানিব লাগিব congruence কি হয় জানিব লাগিব so সেই কাৰণে মই ফাৰ্স্ট ডেফিনিশনটো দিললো what is congruence so already hs ত তোমালোকে পঢ়ি আহিছা যে equivalent relation কি হয় তো equivalence relation কি হয় তোমালোকে already পঢ়ি আহিছা ঠিক আছে
এটা ৰিলেশ্যনক আমি ইকুইভেলেন্ট ৰিলেশ্যন বুলি পেলাই কেতিয়া কম যেতিয়া নম্বৰ 1 কি হ'ব লাগিব this relation should be reflexive তো reflexive কেতিয়া কম আমি for all a belongs to যিকোনো এটা সেট তো সেই সেটটো আমাক কোৱেশ্চনত দিয়া থাকিব তো ইয়াত কোৱেশ্চনত আমাক z বুলি দিয়া আছে সেই সেটটো ঠিক আছে তো for all element a belongs to z a is related to a that means a is itself related to a is related to itself that means a related to a যদি হয় that means ইয়াৰ মিনিং টো হৈছে কি যে a যেটো ordered pair হয় belongs to ক'ত থাকিব z ত থাকিব তো এই ৰিফ্লেক্সিভ ৰিলেশ্যনটো স্যাটিসফাই কৰিব লাগিব সো 2 নম্বৰতে কি হ'ব লাগিব symmetric so symmetric যেটো ৰিলেশ্যন হয় so symmetric যেটো property হয় that means for all a b belongs to যিকোনো ordered pair হয় আমি যদি z ৰ পৰা লওঁ তেনে হলে যদি a b belongs to যদি z হয় এটো কি ইমপ্লাই কৰিব লাগিব it should imply b a also belongs to z that means যদি a is related to b হয় then b must be related to a হ'ব লাগিব এটা আমি কম তাক কি symmetric relation ঠিক আছে তো next হল equivalent relation sorry transitive that means transitive property to satisfy কৰিব লাগিব তো transitive property কি হয় তোমালোকে জানা transitive property so transitive property to satisfy কৰিব লাগিব so transitive property কি হয় তোমালোকে চাই লোৱা যে for all a b c belongs to যদি z হয় then যদি a b belongs to z bc belongs to bc ordered pair belongs to যদি z হয় so এইবিলাক পঢ়ি আছা তোমালোকে জাস্ট আমি ইয়াত এইকেইটা প্ৰপাৰ্টি এপ্লাই কৰি পেলাই আমি শো কৰিব ট্ৰাই কৰিম কি শো কৰিব ট্ৰাই কৰিম that the congruence relation is a equivalent relation right so ab belongs to z bc belongs to z then ac belongs to z বুলি পেলাই আমি যদি শো কৰি দিব পাৰো তেনে হলে আমি ইয়াক কি কম যে ট্ৰানজিটিভ প্ৰপাৰ্টিটো স্যাটিসফাই কৰিছে দ্যাট মিন্স এটা ইকুইভেলেন্ট ৰিলেশনশিপ হ'বলৈ হলে এটা ইকুইভেলেন্ট ৰিলেশন যদি আমি শো কৰিব লগা হয় তেতিয়া হলে কি চাব লাগিব আমি নম্বৰ 1 ৰিফ্লেক্সিভ হয় নে নহয় চাব লাগিব তো ৰিফ্লেক্সিভ কি অলৰেডি মই কৈছোই 2 নম্বৰতে কি চাব লাগিব সিমেট্ৰিক প্ৰপাৰ্টিটো চাব লাগিব সিমেট্ৰিক আৰু লাষ্টলি চাব লাগিব যে ট্ৰানজিটিভ হয় নে নহয় আমি চাব লাগিব so ekita guti ekita property jodi satisfy kore then ultimately ami kobo paru je this relation is a equivalent relation so moi alop markerot siahi do dilo tolage likhi loa note down kori loa so dunia ke buji paba bhalke saba video to skip nokorake okay so question to likhi diu question to tomorrow exam at ki boli aisile video to question to aisile eneke show that the relation congruence the relation congruence modulo n where n not equal to 0 is any fixed integer n the set z that is set of integers defined by a congruent to b mod n if n divides a minus b
is an equivalent relation ঠিক আছে that means a congruence যিটো relation হয় এটা equivalent relation হয় বুলি বলে আমাক এস্টাবলিশ কৰিব দিছে আৰু এটো আমি কেনেকৈ এস্টাবলিশ কৰিম আমি চেক কৰিম যে যিকিটা প্ৰপাৰ্টি আছে equivalent relation হ'বলৈ হলে that means reflexive symmetric and transitive এইকিটা satisfy যদি কৰি যে আমি ক'ব পাৰিম this relation a congruent b mod n is a কি হ'ব equivalent relation হ'ব ঠিক আছে এই কোৱেশ্চনটো নোট ডাউন কৰি লবা তোমালোকে তো সলিউশনটো চোৱা so first property to কি হয় যে reflexive that means a must be related to a ঠিক আছে that means a belongs to z হ'ব লাগে that means ইয়াতে এই বস্তুটো কেনেকৈ দেখাম ঠিক আছে তে আমাক z ত যেটো ৰিলেচন ডিফাইন কৰা আছে সেই ৰিলেচনটো a আৰু that means a আৰু b যদি মই কওঁ so এই আইডেন্টিক্যাল যিকিটা এলিমেন্ট আছে সেইকিটা নলৈ পেলা a নলৈ পেলা যদি আমি ইন জেনাৰেল a আৰু b বুলি কওঁ that means a আৰু b অৰ্ডাৰ পেয়াৰটোৰ মাজত কানেকশনটো কেনেকৈ দিয়া আছে ৰিলেচনটো কেনেদৰে এস্টাবলিশ কৰা আছে সেই ৰিলেচনটো এস্টাবলিশ কৰা আছে কেনেকৈ a কংগ্ৰুয়েন্ট টু b mod n হিচাপত দিয়া আছে ঠিক আছে ৰিলেচনটো এনেদৰে ডিফাইন কৰা আছে কানেকশনটো a আৰু b মাজত এনেকৈ দিয়া আছে a কংগ্ৰুয়েন্ট টু b mod n এটা আমি দেখাব লাগে যে দিস ৰিলেচন ইজ এ equivalent relation so কেনেকৈ দেখাম reflexive symmetric transitive গুটেকিটা দেখাব লাগিব এটা তোমালোকে মন কৰা a congruent to b mod n বুলি বলে আমি কেতিয়া কওঁ যেতিয়া n divides a minus b n এ কাক ডিভাইড কৰিব a minus b completely divide কৰিব that means a minus b যদি আমি ডিফাৰেন্স লও তেনে হলে n এ a minus b completely মানে ডিভাইড কৰা means কি হয় যে n এ যদি a minus b আমি ডিভাইড কৰো ৰিমাইন্ডাৰ কি হ'ব লাগিব 0 হ'ব লাগিব so simply আমি এনেদৰে বুজিব পাৰো এতিয়া চোৱা তোমালোকে মন কৰা যে n divides a minus a this is always true কাৰণ a minus a means কি 0 হয় 0 যিকোনো সংখ্যাৰ ডিভিজিবল হয় ঠিক আছে so n divides a minus a that means n এ যদি a minus a এটা চোৱা a congruent to b mod n বুলি বলে কেতিয়া কওঁ যেতিয়া n divides a minus b এটা যদি b ঠাইত আমি a equal to b লৈ লওঁ তেতিয়া কি হয় n divides a minus a that means n divides যদি a minus a হয় that means ইয়াৰ পৰা কি লিখিব পাৰো a congruent to a mod n that means mod n that means ইয়াৰ পৰা কি বুজিব পাৰা যে a is connected to itself ঠিক আছে গটিকে the given relation that means the congruent relation means কি the congruent modulo n is কি হয় reflexive হয় so এটা property satisfy হৈছে ঠিক আছে so বাকি কিটা দেখাই দিলে হৈ গল that means the congruent modulo n is reflexive so first property is satisfied by the relation congruent modulo n so next দেখাব লাগিব symmetric next property is what symmetric property আৰু symmetric property কি কয় আমাক যে a b ordered pair টো যদি আমি z ত থকা বুলি বেলাই কওঁ এটো কি ইমপ্লাই কৰিব লাগিব যে b a ordered pair also belongs to the set of integer set ঠিক আছে তো a আৰু b মাজৰ কানেকশনটো কি হয় তো মই হেতু কাৰণে লিখি লওঁ যে for all a b belongs to মই যদি z বুলি কওঁ এটা চোৱা আমি ধৰি লওঁ যে a b যেটো ordered pair let a b belongs to z ত আছে বুলি বেলাই লৈ লওঁ so set of integers a b ordered pair টো থকা মানে means কি হয় z ত কোনটো ৰিলেচন দিয়া আছে z ত থকা ৰিলেচনটো হ'ল যে a b আৰু b a আৰু b কানেক্ট কৰা ৰিলেচনটো হয় যে a congruent b mod n ঠিক আছে তো আমি লিখিম কেনেকৈ a আৰু b মাজৰ কানেকশনটো since the relation is defined on the set of integers z as কেনেকৈ a congruent to b mod n আৰু a congruent to b mod n কেতিয়া হ'ব if n divides a minus b তো আমি কি লিখিম since আমি কি কৰিছো since we assume that this ordered pair a congruent ordered pair a b belongs to z so we can write a congruent to b mod n ঠিক আছে so a congruent to b mod n আৰু a congruent to b mod n কেতিয়া হ'ব if কি হয় n divides a minus b আৰু যেতিয়া n এ a minus b divide কৰা বুলি কওঁ that means completely divide কৰা বুলি কওঁ তেতিয়া হলে আমি কি জানো যে আমি জানো কি অসমীয়াতে ধুনিয়াকে বুজাই দিছো ভাজ্য ইকুৱেল টু ভাজক পূৰণ
ভাগফল যোগ ভাগশেষ ৰাইট এতিয়া চোৱা n divides a minus b n এ a minus b ডিভাইড কৰা বুলি বলে কম কেতিয়া যে কমপ্লিটলি ডিভিজিবল বুলি কেতিয়া কম যেতিয়া ভাগশেষটো 0 হ'ব সো ইয়াত কি হ'ব একচুয়ালি ভাজ্য ইকুয়াল টু ভাজক পূৰণ ভাগফল যোগ 0 দ্যাট মিন্স ভাজক পূৰণ ভাগফলটো থাকিব ৰাইট হ্যান্ড সাইডৰ টার্ম দুটা ভাজক পূৰণ ভাগফলটো থাকিব আৰু এই ভাগশেষটো নাথাকে দ্যাট মিন্স আমি লিখিব লাগিব ভাজ্য ইকুয়াল টু ভাজক পূৰণ ভাগফল সো এই ফর্মটো লিখিব লাগিব n divides a minus b আমি কিটো ফর্মত লিখিব লাগিব n divides a minus b according to the division algorithm আমি কি লিখিব লাগিব ভাজ্য ইকুয়াল ভাজক পূৰণ ভাগফল ইয়াতে তোমালোকে মন কৰিবা ভাজ্য কি হ'ব n divides যদি a minus b বুলি কমপ্লিটলি ডিভিজিবল বুলি কোন মিন্স ৰিমাইন্ডাৰটো 0 বুলি কৈ লও তেতিয়া কি হ'ব ভাজ্য হ'ব a minus b আৰু ডিভাইড কিহে কৰিছো n ৰে আৰু কিমান বাৰ গৈছে তো হেতু আমি এৰ আননোন সো আমি k বুলি লৈছো ফৰ সাম ইন্টিজাৰ k বুলি লৈছো into n হ'ব এতিয়া চোৱা a minus b into k into n হ'ব তো ইয়াতে ভাজক কিমান k ভাগফল কিমান সৰি ভাজক হল n আৰু ভাগফলৰ কিমান k for some integer k belongs to z ঠিক আছে তো আমি এটা অৰ্ডাৰ পেয়াৰ a b belongs to z বুলি লোৱাৰ লগে লগে according to the relation defined on the set of integers আমি কি পালো a congruent to b more than if n divides a minus b আৰু এই n divides a minus b কি ইমপ্লাই কৰে a minus b equal to kn ঠিক আছে এতিয়া তোমালোকে চোৱা a minus b equal to kn পালো তো এতিয়া চোৱা তোমালোকে a minus b equal to যদি kn হয় এতিয়া যদি আমি দুইফালে মাইনাস এ মাল্টিপ্লাই কৰিলো কি পাম b minus a equal to minus k into n পাম রাইট ঠিক আছে তো minus k into n পাম যদি এটা সংখ্যা k যদি z ত থাকে আমি কব পাৰো যে minus k টো কোত আছে z ত থাকে কাৰণ অখণ্ড সংখ্যাবিলাক প্লাস মাইনাসত থাকে ন ঠিক আছে সো ইয়াৰ পৰা কি কব পাৰিম যে এবাৰ আমি ইয়াৰ পৰা কি কব পাৰিম যে for some minus k belongs to for some minus k belongs to z এটো লিখিব পাৰো আমি this is also true গৰে ইয়াৰ পৰা আমি কি কব পাৰো যে যেহেতু n divides a minus b বুলি কোৱা লগে লগে আমি কি লিখিছিলো যে a minus b equal to kn গটিকে এটো কি ইমপ্লাই কৰিব আৰু if and only if case আছে গম পাইছানে সো ইয়াৰ পৰা কি লিখিব পাৰো a minus b n divides a minus b বুলি কোৱা লগে লগে কি কব পাৰো যে a minus b equal to kn গটিকে ইয়াতে আমি কি কব পাৰিম b minus a equal to minus kn বুলি কোৱা লগে লগে আমি কি কব পাৰো যে n divides b minus a ঠিক আছে that means n divides যদি a minus b হয় তেতিয়া হলে আমি কি পাও a minus b equal to kn আৰু b minus a equal to minus kn হলে আমি কি পাও n divides b minus a এতিয়া আৰু if and only case আছিল যেহেতু যদি n divides b minus a হয় a minus b হয় উল্টাকে কি কব পাৰো a congruent b mod m n বুলি কব পাৰো এতিয়া যেহেতু n divides b minus a সো এটো কি ইমপ্লাই কৰিব যে b minus a also congruent to sorry b congruent to this imply what b congruent to a mod n ঠিক আছে সো এটো কি ইমপ্লাই কৰিলে যে ba also belongs to this imply what ba also belongs to z ঠিক আছে সো আমি কি এজিউম কৰিছিলো ইনিশিয়ালি ab belongs to z তো তাৰ পৰা যিখিনি কনক্লুজন ড্ৰ কৰিব পাৰি according to the relation defined on the set of integers z that is a congruent to b more than if n divides a minus b পৰা যিখিনি কনক্লুজন ড্ৰ কৰিব পাৰি পালো কনক্লুজন ড্ৰ কৰিব পাৰি সেই কনক্লুজন খিনিৰ সহায়ৰে আমি কি পালোগৈ কি দেখুৱালোগৈ যে n divides b minus a so n divides b minus a বুলি কোৱা লগে লগে আমি ক'ব পাৰো কি b congruent to a mod n যেহেতু n divides b a minus b বুলি কোৱা লগে লগে আমি a congruent to b mod n বুলি ক'ব পাৰো গতিকে আলটিমেটলি এখিনি পৰা আমি কি পালোগে n divides b minus a গতিকে এইখিনি কথা যদি উল্টাকে লিখো কেনেকৈ লিখিব পাৰিম b congruent to a mod n হিচাপে লিখিব পাৰো this imply কি b a ordered pair to z ত থাকে that means যদি z ত a related to b হয় এটো কি ইমপ্লাই কৰে b congruent b also is also related to a আৰু এটো কেনেকৈ হৈ আছে according to the relation this a congruent to b mod n ঠিক আছে সো আমি ইয়াৰ পৰা ক'ব পাৰো কি যে the relation what congruent modulo n is also symmetric that means congruent modulo n is also symmetric so eta property last আছে so এটা এস্টাবলিশ কৰিলে হৈ যাব তো symmetric হয়
তো লাষ্ট প্ৰপাৰ্টি আছে ট্ৰানজিটিভ সো হে ট্ৰানজিটিভটো শো কৰি দিলে উই আৰ ডান তো কিন্তু ধুনীয়াকৈ লিখিবা পোষ্ট কৰি পেলাই ভিডিওটো So lastly, we have what? So lastly, আমি কি দেখাব লাগে? Transitive. So transitive হবলে হলে কি AB belongs to Z, BC belongs to Z হলে AC belongs to Z দেখাই দিলে হয়। তো transitive relation. So let তাৰ কাৰণে আমি কি কৰিছো? For all A, B, N belongs to Z, A congruent to B, that means AB belongs to যদি আমি Z on লওঁ BC belongs to যদি আমি Z on লওঁ তেতিয়াহ'লে ultimately AC belongs to আমি কোড দেখাব লাগিব Z on দেখাব লাগিব that means তাৰ কাৰণে আমি কি কৰিলো AB belongs to Z BC belongs to Z এজুম কৰি কি পাম আমি A congruent to B more than ঠিক আছে আৰু ইয়াৰ পৰা আমি কি লিখিব পাৰো সো মই অলপ আগতে লিখিছিলো যে A congruent to B more than হলে কি হয় N divides A minus B আৰু ইয়াৰ পৰা কি ইমপ্লাই কৰো যে A minus B equal to K into N কাৰণ n divides b a minus b বুলি কোৱা লগে লগে তোমালোকে ক'ব পাৰিবা যে n a minus b কমপ্লিট